ফ্ৰেণ্ডছ, আজি বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ পাঁচটা বৰ ইণ্টাৰেষ্টিং আৰু ভাল লগা হাতৰ লৈ আহিছোঁ। বহুত দিন হয়তো হাতৰ দিয়া নাই, আজি আপোনালোকৰ কাৰণে পাঁচটা মানে পূৰা ইণ্টাৰেষ্টিং হাতৰ হ'ব। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু হাতৰকেইটা আপোনালোকে শুদ্ধ উত্তৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু আপোনালোকক 10 ছেকেণ্ডৰ সময় দিয়া হ'ব। সেই 10 ছেকেণ্ডৰ ভিতৰত আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। তো আহক আগবাঢ়ো এতিয়া হাতৰকেইটালৈ। আজি এক নম্বৰ হাতৰটো হৈছে এনেকুৱা কি বস্তু আছে যি নিজে দেখা নাপায় কিন্তু আনক বাট দেখুৱায়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লাঠি। আহক আমি এতিয়া 2 নম্বৰ হাতৰটোলৈ আগবাৰোঁ। 2 নম্বৰ হাতৰটো হৈছে এনেকুৱা কি বস্তু আছে যি ৰাতি কান্দে আৰু দিনত শুই থাকে। আপোনালোকে যদি ইয়াৰ শুদ্ধ উত্তৰ জানে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মমবাতি। 3 নম্বৰ হাতৰটো হৈছে এনেকুৱা কি কাম আছে যিটো আপুনি ইচ্ছা কৰিলেও কৰিব নোৱাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নিজৰ উশাহ বন্ধ কৰি মৰিবলৈ। আহক তেন্তে এতিয়া 4 নম্বৰ হাতৰটোলৈ আগবাৰোঁ। 4 নম্বৰ হাতৰটো হৈছে এনেকুৱা কি বস্তু আছে যিটো আপুনি ভাৰতৰ য'তে লৈ যোৱা কিন্তু তাৰ দাম নকমে। চাওঁচোন ইয়াৰ শুদ্ধ উত্তৰ কোনে কোনে দিব পাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পইচা। আহকচোন আজি শেষৰ 5 নম্বৰ হাতৰটো চাওঁ। 5 নম্বৰ হাতৰটো হৈছে এনেকুৱা কি আছে যিটো পানীৰে তৈয়াৰী কিন্তু তাক সূৰ্যৰ পোহৰেও শুকাব নোৱাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘাম পানী। তো বন্ধুসকল, আজি 5টা হাতৰ ইমানতে সামৰণি মাৰিছোঁ। আপোনালোক যদি হাতৰকেইটা ভাল লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু যদি মোৰ চেনেলত নতুন কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। আৰু নেক্সট ভিডিঅ'টো লগ পোৱাৰ আশাৰে আজিলৈ আৰু আপোনালোকলৈ বাই বাই।